Hello everyone, punor eta notun recipe loi ahisu alu aru besonor eta easy pakora recipe boloksun arambho koru ehomoi duta boil alu kori loisu dhuniya koi aru tat mihi mihi koi kati thua jolokia aru pyaz aru jo honukori okoman beson di disu etia huad onukori okoman haloti aru okoman nimok di pani okoman di dhuniya koi khani lom panir poriman tu ekebare kom rakhibo jehetu alu khini boil hoi ase আৰু আমি জানোৱে বইল আলুখিনিত পানী সোমাই থাকে গতিকে সেইকাৰণে অকণমান দি ল'ব আৰু লাগি পিছত আৰু অকণমান এড কৰি দিব আৰু ধুনীয়াকৈ মই এনেদৰে গোটেইখিনি সানি ল'লোঁ আৰু সানি লোৱাৰ পিছতে এতিয়া কেৰাহীখনত মই তেল গৰম হ'বলৈ দিলোঁ লাহেকৈ তেলখিনি গৰম হোৱাৰ পিছতে মই সৰু সৰুকৈ নিজৰ জোখ অনুসৰি ইয়াত বেচনৰ আৰু আলুৰ মিশ্ৰণখিনি দি গৈছোঁ আৰু আপোনালোকে জোখটো নিজৰ মতে ৰাখিব পাৰে ডাঙৰকৈও ৰাখিব পাৰে বা সৰুকৈও ৰাখিব পাৰে আৰু একেবাৰে কম জোখত এইখিনি ধুনীয়াকৈ কৰকৰীয়াকৈ মই ভাজি ল'ম পাৰিলে গেছটো কমাই ৰাখিব কাৰণ বঢ়াই দিলে বাহিৰৰ ৰংটো আহে কিন্তু ভিতৰৰখিনি নিসিজে কিন্তু গেছটো কমাই দিলে ধুনীয়াকৈ গোটেইখিনি ভিতৰে বাহিৰে সিজি যায় আৰু এয়া আমাৰ চকচোন ধুনীয়াকৈ আলু আৰু বেচনৰ পকৰা ৰেডি হৈ গ'ল ঠাণ্ডা দিনত এইকেইটা বনাই খালে আৰু কেনেকুৱা মজা লগতে আপোনালোকে চাহৰ লগত খাব পাৰে মই কিন্তু ভাতৰ লগতহে আজি খাম ভাতৰ লগত খাবলৈও খুব ভাল লাগে সৰু ল'ৰা ছোৱালীয়েও বহুত ভাল পাব গতিকে এই ৰেচিপিটো আপোনালোকে বনাবচোন ইজি হয় আৰু কুইক হয় গতিকে আজিলৈ আহিছোঁ বাই